আজানৰ সময়ত বাজিছিল ডিজে, দুই সম্প্ৰদায়ৰ মাজত পুনৰ সংঘাত। মসজিদত আক্ৰমণৰ এই দৃশ্য এতিয়া ভাইৰেল ছ'চিয়েল মিডিয়াত। এখন মসজিদৰ কাষেৰে পাৰ হৈ যোৱা এইসকল হিন্দু সম্প্ৰদায়ৰ লোক দুৰ্গা পূজাৰ প্ৰতিমা বিসৰ্জনৰ সময়ত ওলোৱা শোভাযাত্ৰাত বজোৱা হৈছিল ডিজে। কিন্তু প্ৰকাশিত বাতৰি মতে মসজিদত আজান দিয়াৰ সময় হোৱা বাবে হেনো মুছলমান সম্প্ৰদায়ৰ লোকসকলে উচ্চ স্তৰত বজোৱা গানৰ ভলিউম হ্ৰাস কৰিবলৈ কৈছিল, আৰু তাৰ পৰাই সূত্ৰপাত ঘটে হিংসাত্মক ঘটনাৰ। দুই সম্প্ৰদায়ৰ মাজত উত্তপ্ত পৰিস্থিতিয়ে ঠেলি নিয়ে আক্ৰমণ প্ৰত্যাক্ৰমণলৈ। এই ঘটনাৰ পিছতেই আৰক্ষীৰ আন এটা ভিডিঅ' ভাইৰেল হৈ পৰে, য'ত উল্লেখ কৰে যে বাছি বাছি প্ৰহাৰ কৰিম, তেওঁলোকৰ ঘৰত বুলডোজাৰ চলাম। সমগ্র ঘটনা উত্তর প্রদেশের সুলতানপুরের। নিউজ ডেস্ক, টাইম 8।